অসম লাইভ 24 নবম সংযোজন এনবি নিউজলৈ মই অৰূপ ৰায়ে স্বাগতম জনাইছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ গোলাঘাট জিলাৰ ডেৰগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত পূব ব্ৰহ্মপুত্ৰ গাঁও পঞ্চায়তৰ দীঘলীপাম অঞ্চলত আৰু দীঘলীপাম অঞ্চলত মই যি স্থানত উপস্থিত আছোঁ সেই স্থানতে এজন হাতীৰ উদ্ধত ব্যক্তিয়ে বিভিন্ন ধৰণৰ খেতি কৰি তেখেতে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰি আহিছে আৰু সেইজন ব্যক্তি হৈছে নাজিমুদ্দিন যিজন ব্যক্তিক সকলোৱে ডাঙৰ বাবু বুলি পৰিচিত সকলোৱে ডাঙৰ বাবু বুলি চিনাকি সেইজন বয়সে হাৰ নমনা নাজিমুদ্দিনে এই কৃষিপামত আমি উপস্থিত আছোঁ আৰু এই নাজিমুদ্দিনৰ কৃষিপামৰ সামগ্ৰিক দৃশ্য দেখুৱাবলৈ মই মোৰ সহযোগী অনুৰোধ জনাইছোঁ এনেদৰে নাজিমুদ্দিনে 50 বিঘাতকৈ অধিক মাটিত তেখেতে কল ফাৰ্ম কলৰ খেতিৰ লগতে সৰিয়হ খেতি মাটিমাহ খেতি আলু খেতি ৰঙা আলু খেতিকে ধৰি বিভিন্ন ধৰণৰ খেতি কৰি তেখেতে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে সেই নাজিমুদ্দিনে হাতীৰ উদ্ধত এই নাজিমুদ্দিনৰ এটি পৰিয়াল আছে নিজৰ সতি সন্তানৰ লগতে নাতি পুতি এটা পৰিয়াল আছে আৰু সেই নাজিমুদ্দিনে এই কৃষি কৰ্মৰ জৰিয়তে সেই পৰিয়ালটিক সুন্দৰভাৱে পোহপাল দি আহিছে আৰু পোনে পোনে নাজিমুদ্দিন আছে মই তেখেতৰ পৰা জানিব বিচাৰিম নাজিমুদ্দিন ডাঙৰীয়া আছে আপোনাক এনবি নিউজৰ স্বাগতম জনাইছোঁ নমস্কাৰ আপোনাৰ পৰা জানিব বিচাৰিম যে আপুনি বিগত সময়ত 20 বছৰে আপুনি এই ভূমিতে খেতি কৰি স্বাৱলম্বিতা দাঙি ধৰি আহিছে আপুনি কি কি খেতি কৰিছে আৰু কিমান মাটিত খেতি কৰিছে অকণ জনাব নমস্কাৰ মই ডেৰগাঁও সমষ্টি পূব ব্ৰহ্মপুত্ৰ গাঁও পঞ্চায়ত অন্তৰ্গত ধেমাজি কৈবৰ্ত গাঁৱৰ এজন কৃষক হওঁ প্ৰথমে মোৰ আৰ্থিক অৱস্থা বেয়া আছিল কিন্তু মই এতিয়া বৰ্তমান আজি প্ৰায় 20 বছৰ ধৰি বিভিন্ন ধৰণৰ খেতি বাতি কৰি স্বাৱলম্বী হৈছোঁ 2 বিঘা মাটি কলৰ ফাৰ্ম বনাইছোঁ 7 বিঘা মাটি সৰিয়হ আছে 6 বিঘা মাটি তিল খেতি কৰিছিলোঁ আৰু বৰ্তমান 4 বিঘা মাটি মিঠা আলু বুলি কয় মিঠা আলু কৰিছোঁ ফুলা আলুৰ পৰা ধৰি বোম্বাই আলুলৈকে খেতি কৰিছোঁ মাটিমাহ 30 বিঘা মাটি কৰিছোঁ মগু মাহৰ 10 বিঘা মাটি কৰিছোঁ ইতিমধ্যে বিভিন্ন ধৰণৰ খেতি কৰি মই মানে স্বাৱলম্বী হৈছোঁ আপোনাৰ এই খেতিসমূহ যিসমূহ খেতি আপুনি কৰিছে এই খেতিসমূহত চৰকাৰে বীজসমূহ যি অসম চৰকাৰৰ কৃষি বিভাগ আছে সেই কৃষি বিভাগৰ পৰা আপুনি বীজসমূহ পাইছেনে মোক গোলাঘাট এগ্ৰিকালচাৰ ফালৰ পৰা এই কলৰ ফাৰ্মৰ বীজ দিছিলে আৰু সৰিয়হ মাটিমাহ মগুমাহ ইত্যাদি কৰি মোক বীজবোৰ দি থাকে বিভিন্ন ধৰণৰ বীজ দিয়ে মই সেই বীজেই খেতি কৰি পেলাই স্বাৱলম্বী হৈছোঁ আৰু মোৰ লগতে মোৰ ওচৰ চুবুৰীয়া যিখিনি কৃষক আছে সেই মোৰ বীজৰ পৰাই তেওঁলোককো কিছুমান দিবলগীয়া হৈছে যে তেখেতসকলেও মোৰ লগতে খেতি কৰি তেখেতসকলেও স্বাৱলম্বী হৈছে আৰু দ্বিতীয়তে মোৰ এইবছৰ আপোনাৰ কৃষি কেনেকুৱা হৈছে কেনেধৰণৰ হৈছে কৃষি কৰ্মটো এইবছৰ প্ৰতিকূল বতৰৰ ওপৰত লক্ষ্য ৰাখি বৰষুণ বতৰ নাই নোহোৱাৰ কাৰণে সৰিয়হখিনি অলপ ডেমেজ হৈছে মাটিমাহখিনি অলপ ডেমেজ হৈছে গুটি কম ধৰিছে বৰষুণে যাক পোৱা হ'লে বা পানীৰ সুবিধা থকা হ'লে পানীৰ সুবিধাটো নাই জলসিঞ্চনৰ ব্যৱস্থা নাই আৰু নোহোৱাৰ কাৰণে মোৰ খেতিখিনি স্বাৱলম্বী হোৱাত অলপ কিছু বাধা হৈছে আৰু লগতে মোৰ লগতে প্ৰায় 7 ঘৰ 8 ঘৰ মানুহ মই তেওঁলোকক সংস্থাপন দিছোঁ মোৰ লগতে তেওঁলোকো দিন হাজিৰা কৰি ঘৰ চলি আছে মই তেওঁলোকক চলাই আছোঁ এই আপোনাৰ এই জলসিঞ্চনৰ ব্যৱস্থা যে ইয়াত নাই এই সম্পৰ্কত আপুনি চৰকাৰলৈ কিবা আহ্বান জনাব নেকি চৰকাৰলৈ আহ্বান জনাইছোঁ যে মোক এই ফাৰ্মখনত এটা চ'লাৰ পাম্প দি মোক যদি উপকৃত কৰিলেহেঁতেন তেতিয়াহ'লে মই আৰু বিশেষকৈ চৰকাৰক ধন্যবাদ জনালোঁহেঁতেন আৰু যোৰহাটৰ ফালৰ পৰা এজন আহি মোৰ চ'লাৰ পাম্প দিম বুলি পিন পইণ্ট এটা লৈ গৈছে আজি এবছৰ হ'ল কিন্তু পিন পইণ্টৰ একো খবৰ নাই সুধিলে হ'ব হ'ব বুলিহে কয় কিন্তু এই পৰ্যন্ত চ'লাৰ পাম্পৰ কোনো ব্যৱস্থা কৰি দিয়া নাই চ'লাৰ পাম্প দিয়াৰ আশ্বাস প্ৰদান কৰা হৈছে কিন্তু বৰ্তমানলৈকে একো আশ্বাস পোৱা নাই মই আৰু বস্তু মোৰ পথাৰত আহি পেলোৱাহি নাই পানীৰ কোনো ব্যৱস্থাই নাই পানী থকা হ'লে মোৰ খেতিখিনি বৰ ধুনীয়া হ'লহেঁতেন আৰু বেছিকৈ স্বাৱলম্বী হ'বলৈ সুবিধা পালোহেঁতেন এই নাজিমুদ্দিনৰ এই স্থানত তেখেতৰ এই স্থানত যি পানীৰ অভাৱ হৈছে যি জলসিঞ্চনৰ অভাৱ হৈছে সেই জলসিঞ্চনৰ আশ্বাস প্ৰদান কৰিছে কিন্তু বৰ্তমান পৰ্যন্ত আজি তাৰিখলৈকে এই নাজিমুদ্দিনৰ এই কৃষিপামত চৰকাৰীভাৱে কোনো ধৰণৰ পানী যোগান ব্যৱস্থা কৰা নাই কিন্তু আৰু এটা কথা উল্লেখ কৰিব লাগিব এই নাজিমুদ্দিনে 20 বছৰে তেখেতে কৃষি কৰ্মৰ জৰিয়তে নিজৰ স্বাৱলম্বীৰ নিদৰ্শন দাঙি ধৰি আহিছে কিন্তু আজি পৰ্যন্ত এই
কিন্তু এইজন আদৰ্শ কৃষকৰ যি সন্মান হেনমা সন্মান যচা হোৱা নাই কি ক'ব মই পোনে পোনে আকৌ আপোনাৰ পৰা জানিব বিচাৰিম আপোনালোকে আজিৰ পৰ্যন্ত আপোনাক আদৰ্শ কৃষকৰ সন্মান যচা হৈছে সন্মান দিয়া নাই মই গোলাঘাট আপুনি বিচাৰেনে মই বিচাৰিছিলোঁ মই গোলাঘাটতো কৈছিলোঁ যে অন্তত মোক কৃষক হিচাপে মই যিখিনি খেতি কৰিছোঁ আপোনালোকৰ অফিচাৰ গৈ ফিল্ডত চেক কৰিছে ফটো মাৰি আনিছে বিভিন্ন ধৰণৰ খেতি কৰিছোঁ আৰু সেই ফটোৱে আনি আপোনালোকক দেখুৱাইছে কিন্তু আজি পৰ্যন্ত মই চৰকাৰৰ ফালৰ পৰা একো সন্মান পোৱা নাই হয় আমিও আহ্বান জনাম এই বিশটা বছৰে ধাৰাবাহিকভাৱে যি কৃষি কৰ্মৰে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰা হা আহা এই নাজিমুদ্দিনক আদৰ্শ কৃষকৰ সন্মানে সন্মানিত কৰিবলৈ আমি পুনৰবাৰ আহ্বান জনাইছোঁ।